যটকৰ বাবে মুকলি হল বিশ্বখ্যাত কাজিৰঙা। কাজিৰঙা মুকলিৰ দিনাই দেখা গল পৰ্যটকৰ ভিৰ। চাইকেল লৈ কাজিৰঙা দৰ্শনৰ বাবে আহিল বিদেশী পৰ্যটক। 2023-24 পৰ্যটন বৰ্ষৰ বাবে দেওবাৰে মূল প্ৰৱেশদ্বাৰ মিহিমুখত ফিটা কাটি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰে বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। বনমন্ত্ৰীক সংগ দিয়ে কৃষিমন্ত্ৰী অতুল বৰাই। আমাৰ কাজিৰঙাৰ বাবে এইটো এটা সদায় প্ৰতি বছৰে গৌৰৱৰ দিন, আৰু এই দিনটোলৈ আমি সমগ্ৰ কাজিৰঙা কেৱল জীপ চাফাৰী বুলিয়েই নহয় গোটেই পৰ্যটনৰ ওপৰত জড়িত সকলো ব্যক্তি এই দিনটোলৈ বৰ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি থাকে। গতিকে আজিৰ পৰা আমাৰ 23-24 বৰ্ষৰ পৰ্যটনৰ আৰম্ভ হ'ব। এইবাৰ কাজিৰঙাৰ পৰ্যটকে লাভ কৰিব বহু নতুন অভিজ্ঞতা। প্ৰথমবাৰৰ বাবে কাজিৰঙাত মুকলি কৰা হৈছে এক টুৰিষ্ট চাইকেল ট্ৰেক। কাৰ্বি আংলঙৰ ইংলেং পথাৰত পৰ্যটকৰ বাবে এই চাইকেল ট্ৰেক মুকলি কৰে বনমন্ত্ৰীগৰাকীয়ে। ইফালে জীপ চাফাৰীৰ ক্ষেত্ৰত পূৰ্বতকৈ কিছু আগতীয়া কৰা হৈছে উদ্যান দৰ্শনৰ সময়। পূৰ্বে পুৱা 7:30 বজাত উদ্যানত প্ৰৱেশ কৰাৰ সময় সলনি কৰি এতিয়াৰে পৰা পুৱা 7 বজাত পৰ্যটকে প্ৰৱেশ কৰিব পাৰিব উদ্যানৰ অন্তৰ্ভাগত। কলিয়াবৰৰ নদী পৰ্যটন, বিশ্বনাথ, পানবাৰীক লৈ গ্ৰেটাৰ কাজিৰঙা টুৰিজিমৰ এইবাৰ বিশেষ পৰিকল্পনা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ। বৰ্তমান কহৰা আৰু বাগৰি বনাঞ্চল পৰ্যটকৰ বাবে মুকলি কৰা হৈছে যদিও বুঢ়াপাহাৰ আৰু আগৰাতলি বনাঞ্চল পৰ্যটকৰ বাবে মুকলি কৰিবলৈ প্ৰয়োজন হ'ব আৰু কিছু সময়ৰ। অহা 1 নৱেম্বৰত পৰ্যটকৰ বাবে মুকলি হ'ব হাতী চাফাৰী। উল্লেখ্য যে বানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আন্তঃগাঁথনি ক্ষতিগ্ৰস্ত কৰাত 2023-24 পৰ্যটন বৰ্ষৰ বাবে উদ্যান মুকলি কৰাৰ ক্ষেত্ৰত যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল উদ্যান কৰ্তৃপক্ষ। কাজিৰঙাৰ পৰা বিতুপন বৰা, News18 অসম নৰ্থ ইষ্ট।